মৰমৰ ছাত্ৰ ছাত্ৰীসকল সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ টপাৰ বেব ইউটিউব চেনেল চাইটাকৰ বাবে ছাত্ৰ ছাত্ৰীসকল দুহেজাৰ পঁচিছ বৰ্ষৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিবা সেইসকলৰ কাৰণে আজি এটা ইংলিছ বিষয়ত প্ৰশ্ন আনিছোঁ আৰু প্ৰশ্নকেইটা খুবেই ইম্পৰ্টেণ্ট প্ৰত্যেকটো কুৱেশ্যন তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব চ' অকণ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈ চাবা তোমালোকেও হয়তো ভিডিঅ' অকণ চাই তোমালোকে স্কিপ কৰি দিয়া চ' আজিৰ ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে যদি তোমালোকে ভিডিঅ'টো শেষলৈ নেচোৱা তেন্তে তোমালোকৰে মিছ হ'ব বহুতো কুৱেশ্যন চ' আজি ভিডিঅ'টোৰ কুৱেশ্যনসমূহ ইম্পৰ্টেণ্ট কিয়নো তোমালোকৰ মেট্ৰিক পৰীক্ষা এম চি কিউৰ ওপৰতে বেছ কৰি ৰিজাল্ট হয় এম চি কিউৰ ওপৰতে বহুতো পাৰ্চেণ্ট আহে চ' এম চি কিউৰ ওপৰত গুৰুত্ব বেছি দিব লাগিব চ' আজি ভিডিঅ'টো তোমালোকৰ এম চি কিউৰ প্ৰশ্নৰ ওপৰতে আনিছোঁ ইংলিছ বিষয়টোৰ ওপৰত চ' তোমালোকে স্ক্ৰীণৰ পৰা দেখুওৱা আছে তোমালোকে স্ক্ৰীণশ্বট মাৰি মাৰি ৰাখিব পাৰা নহ'লে স্ক্ৰীণত তোমালোকৰ নাম্বাৰ দিয়া হৈ আছে সেইটো নাম্বাৰত তোমালোকে এছ এম এছ দিব পাৰা যে তোমালোকৰ পি ডি এফ লাগে চ' এইখিনি লৈ তোমালোকে আগতে পি ডি এফ নিবিচাৰিবা তোমালোকে আগত বহুকেইটা কুৱেশ্যন চাই ল'বা আগতে তোমালোকে স্ক্ৰীণৰ পিনে প্ৰত্যেকটো কুৱেশ্যন চাই তাৰপিছতহে পি ডি এফ বিচাৰিবা তেতিয়াহে তোমালোকৰ সুবিধা হ'ব যে কেনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট প্ৰশ্নসমূহ থাকিব পাৰে হয় ট্ৰিক চিনো ইয়াত দিয়া আছে বহুতো কুৱেশ্যনৰ ওপৰত ট্ৰিক চিন দিয়া আছে তোমালোকে শুদ্ধ কৰি ল'বা ইয়াত যদি ভুল থাকে ছ' মই এইটো তোমালোকক কৈ আছোঁ যে তোমালোকৰ নিজে সাৱধানতা অৱলম্বন কৰিব লাগিব অতি কম সময়ৰ ভিতৰতো তোমালোকৰ মেট্ৰিক এক্সাম অনুষ্ঠিত হ'ব যদি এতিয়ালৈকে কোনোবাই কিতাপ কিনা নাই সেই ভাল কিতাপ ৰিজাল্ট ভাল ৰিজাল্ট কৰিবলৈ ভাল কিতাপ পঢ়িব লাগিব আৰু মাইণ্ড চেটটো তেনেকৈ বঢ়াব লাগিব স্মাৰ্ট ৱৰ্ক কৰিব লাগিব হাৰ্ড ৱৰ্ক কৰিব লাগিব চ' তোমালোকে এইটো মনোৰঞ্জন এটা ভাল কিতাপৰ ওপৰত দিব পাৰিবা চ' সেইটো কিতাপ হ'ল শ্যাবা চেম্পুল কুৱেশ্যন এনচাৰ বুক দুহেজাৰ পঁচিছ বৰ্ষৰ কাৰণে শ্যাবা চেম্পুল কুৱেশ্যন এনচাৰ বুক এটা মুকলি কৰিছে সেইটো তোমালোকে কিনিব পাৰা ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক থাকিব সেইটো শ্যাবা চেম্পুল কুৱেশ্যন এন্সাৰ বুক সেইটো ইংলিছ মিডিয়ামতো উপলব্ধ আছে এছামিছ মিডিয়ামতো উপলব্ধ আছে চ' তোমালোকে সেইটো অৰ্ডাৰ কৰি ল'ব পাৰা আৰু যদি তোমালোকে এইটো বিষয়ত পি ডি এফ লাগে এইটো আজিৰ কুৱেশ্যনটোত তেন্তে তোমালোকে ডি এম কৰিব পাৰা এছ এম এছ কৰিব পাৰা যে পি ডি এফ লাগে বুলি তোমালোকে পি ডি এফ পাই যাবা ভিডিঅ'টোত আগতেই তোমালোকে পি ডি এফ নিবেচিত মই আগলৈ শেষলৈকো কৈ আছোঁ তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই যদি চেনেলটোত কোনোবাই নতুনকৈ ভিজিট কৰিছা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা কিয়নো তোমালোকৰ মেট্ৰিক তথা এইচ এছৰ খবৰসমূহ এইটো চেনেলৰ যোগেদি দিয়া হয় সময়মতে এইটো চেনেলৰ যোগেদি উপস্থাপন কৰা হ'ব ৰিজাল্টৰ বিষয়ে হওক ৰুটিনৰ বিষয়ে হওক তোমালোকৰ পৰীক্ষাৰ পেটাৰ্ণৰ বিষয়ে হওক সকলো ধৰণৰ খবৰ মেট্ৰিক তথা এইএচএছ এলেটেড স্কলাৰশ্বিপৰ খবৰে হওক এইটো চেনেলটোৰ যোগেদি সময়মতে উপস্থাপন কৰা হয় চ' আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে যদি চেনেলটোত এতিয়ালৈকে কোনোবাই ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়া ভিডিঅ'টোত এটা লাইক কৰি দিয়া